नमस्कार स्टुडिओत मैं मनीषा भूपेन हजरीकार एटि महत् लोकर बांदिरे आरम्भ करिबोले लैछो ईशान न्यूजर विशेष अनुष्ठान इतिहासर पिस्थात आजिर दिनटो गभीर अमानिषा अथवा कालरात्रिर बुकुते जेनेदरे प्रभात लुकाई थाके तेनेदरे बुकुत साहस बांधि आगुवाई गई थाकिले हजार पराजयर पाछतो जयलाभ निश्चित होइ उठे। प्रिय दर्शक, आजि इंग्राजी 2021 सनर 21 आगस्ट অসমীয়া লেখেৰে 1942 ভাদ মাহৰ 4 তাৰিখ শনিবাৰ 1978 চনৰ আজিৰ দিনটোতে ভাৰতীয় অভিনেত্ৰী ভূমিকা চাওলাৰ জন্ম হয়। আজিৰ দিনটোতে ভাৰতীয় সংগীতজ্ঞ পণ্ডিত বিষ্ণু দিগম্বৰ পুলস্কৰ মৃত্যু হয়। 1940 চনত মার্ক্সবাদী বিপ্লৱী লিয়ন ট্ৰটস্কিৰ মৃত্যু হয় আজিৰ দিনটোতে। 1979 চনত আজিৰ দিনটোতে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ জন্ম হয়। 1995 চনৰ আজিৰ দিনটোতে নোবেল বঁটা বিজয়ী ভাৰতীয় আমেৰিকান জ্যোতিৰ্বিজ্ঞানী আৰু গণিতবিদ সুব্ৰহ্মণ্যন চন্দ্ৰশেখৰৰ মৃত্যু হয়। 1986 চনৰ আজিৰ দিনটোতে বিশ্ববিখ্যাত দৌৰবিদ উচেইন বল্টৰ জন্ম হয়। 2006 চনৰ আজিৰ দিনটোতে ভাৰতৰ প্ৰখ্যাত চেহনাই বাদক উস্তাদ বিসমিল্লা খাঁৰ মৃত্যু হয়।